2021 চনৰ 31 মাৰ্চৰ পিছৰ ঋণৰ কোনো দায়িত্ব নলয় ৰাজ্য চৰকাৰে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়ে এই কথা স্পষ্ট কৰি দিছে সেই ঋণটো অসম চৰকাৰে উভতাই নিদিয়ে কিন্তু কিয় এই কথা কবলগা হল কিয় এই কথা স্পষ্ট কৰিবলগা হল কিয় নহয় যে 2021 চনৰ 31 মাৰ্চৰ পিছত অৰ্থাৎ যে বিধানসভা নিৰ্বাচনৰ পিছত যদি কোনোবাই ঋণ লৈছে মাইক্ৰোফাইনেন্সৰ পৰা লোন লৈছে আৰু সেই ঋণসমূহ ঘূৰাই দিয়া নাই সময়মতে তেনেহলে বারে বারে রাজ্য সরকারে তার দায়িত্ব লৈ নাথাকে আর সেই ঋণসমূহ যদি এনপিএ হয়ে গেছে অর্থাৎ নন পারফর্মিং এসেট হয়ে গেছে তেতিয়া হলেও রাজ্য সরকারে তার দায়িত্ব নলয় এই কথা স্পষ্ট করে দিছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা 31 মার্চ 2021 লোন লওয়া সকলক আমি নো ডিউস করি কিন্তু যদি কোনোবাই যোৱাকালি লোন লৈছে তেওঁ লোন ঘূৰাই দিব পৰা নাই 23ত লোন লৈছে 22ত লোন লৈছে 21ৰ আগষ্টত লৈছে ছেপ্টেম্বৰত লৈছে সেই ঋণটোতো অসম চৰকাৰে উভতাই নিদিয়ে কিন্তু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কিয় এই কথা স্পষ্ট কৰি দিবলগা হ'ল সেইটো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন কিয়নো যে 2021 চনত বিধানসভা নির্বাচন অনুষ্ঠিত হয়েছিল সেই বিধানসভা নির্বাচনের সময়ত মুখ্যমন্ত্রী অর্থাৎ তেতিয়া যে নির্বাচনী প্রচারের সময়ত ডক্টর হিমন্ত বিশ্ব শর্মায় স্পষ্ট করেছিল যে মাইক্রো ফাইন্যান্সের পর যেসব মহিলায় ঋণ লৈছে সেই ঋণসমূহ রাজ্য সরকারে দায়িত্ব লব কিয়নো যেতিয়া নির্বাচনী প্রচারত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা গৈছিল তেতিয়া মহিলাসকলে লগ ধরে কৈছিল যে তেওঁলোকক যিসকল লেন্ডার আছে অর্থাৎ যিসকল ব্যাংক আছে বা ক্ষুদ্র সঞ্চয় আছে তেওঁলোকে অতি বেছি হেঁচা প্রয়োগ কৰি আছে আৰু তেওঁলোকে করোনার বাবে বা কা আন্দোলনের সময়ের বাবে যে একটা অনাহূত পরিস্থিতির সৃষ্টি হয়েছিল যার ফলত তেওঁলোকর যে উৎপাদন হোক বা তেওঁলোকর উপার্জন হোক সেইসমূহ কমি গৈছিল হ্রাস পাইছিল তার ফলত তেওঁলোকে সেই ঋণসমূহ পরিশোধ কৰিব পৰা নাছিল যার ফলত সেইসমূহ এনপিএল হৈ পৰে অর্থাৎ নন পারফর্মিং এসেট হৈ পৰে তেতিয়া ব্যাংকসমূহে কি কৰে তেওঁলোকক যে নন পারফর্মিং এসেটসমূহ তেওঁলোকক যে অর্জন করবলে বা আদায় করবলে তেওঁলোকে প্রেসার দি থাকে অর্থাৎ আনকি ঘরে ঘরে গৈ ভাবুকি দিয়ার দরে পরিস্থিতিরও সৃষ্টি হয়েছিল যার ফলত মহিলাসকলে মুখ্যমন্ত্রী অর্থাৎ তেতিয়ার মুখ্যমন্ত্রী নহয় তেতিয়া নির্বাচনী প্রচার যাওতে ডক্টর হিমন্ত বিশ্ব শর্মাক কৈছিল যে আমাক ইয়ার ব্যবস্থা করে দিব লাগে সেই মর্মে যেতিয়া দেখিলে তার পিছতে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় স্পষ্ট করে দিয়েছিল বা নির্বাচনী প্রচার সভাসমূহত ঘোষণা করেছিল যে যি মাইক্রো ফাইন্যান্সৰ ঋণৰ বাবে মহিলাসকলে কষ্ট পাই আছে তাৰ দায়িত্ব ৰাজ্য চৰকাৰে লৈ ল'ব তাৰ পিছতে 25,000লৈকে যিসকল মহিলাই ঋণ লৈছে বৰ্তমান সেই 25,000 টকালৈকে ঋণসমূহ দিয়াৰ অৰ্থাৎ আদায় দিয়াৰ ব্যৱস্থা কৰি আছে আৰু যি ডিউজ অৰ্থাৎ যি পৰিশোধ কৰা হ'ল তাৰ চাৰ্টিফিকেটসমূহ অহা 11 অক্টোবৰৰ পৰা ৰাজ্য চৰকাৰে এই মহিলাসকলৰ হাতত তুলি দিয়াৰ ব্যবস্থা করেছে কিন্তু এইটো কথা স্পষ্ট যে 2021 চনৰ 31 মাৰ্চৰ পিছত যদি কোনোবাই ঋণ লৈছে আৰু সেই ঋণসমূহ আদায় দিয়া নাই তেতিয়া হলেও তাৰ দায়িত্ব ৰাজ্য চৰকাৰে নলয় আমাৰ নিৰ্বাচনৰ প্ৰতিশ্ৰুতি আছিল 31 মাৰ্চ 2021লৈকে লোন লোৱাসকলক আমি নো ডিউজ করি কিন্তু যদি কোনোবাই যোৱাকালি লোন লৈছে তেওঁ লোন ঘূৰাই দিব পৰা নাই 23ত লোন লৈছে 22ত লোন লৈছে 21ৰ আগষ্টত লৈছে ছেপ্টেম্বৰত লৈছে সেই ঋণটোতো অসম চৰকাৰে উভতাই নিদিয়ে কিন্তু এনেকুৱা এটা পৰিস্থিতিৰ সৃষ্টি হ'ল কিয় বা এনেকুৱা এটা সিদ্ধান্ত ল'বলগা হ'ল কিয় বা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই কথা ঘোষণা কৰিবলগা হ'ল কিয় অর্থাৎ শেহতীয়াকৈ পরিলক্ষিত হৈছে যে কিছু সংখ্যক মহিলাই তার পিছতো ঋণ লৈছে আৰু ঋণসমূহ ঘূৰাই দিয়া নাই হয়তো তেওঁলোকে ভাবিছিল যে পূৰ্বৰ ঋণসমূহ যেনেদৰে ৰাজ্য চৰকাৰে দায়িত্ব লৈছে তেওঁলোকৰ ঋণৰ দায়িত্বও ৰাজ্য চৰকাৰে ল'ব কিন্তু সেই কথা সম্ভৱ নহয় কিয়নো বারে বারে ঋণ লৈ থাকিব ঋণেৰে আন কিবা কাম কৰিব কিন্তু তাৰ দায়িত্ব ৰাজ্য চৰকাৰে বারে বারে লৈ থাকিব সেয়া সম্ভৱ নহয় কোনো এখন গণতান্ত্ৰিক দেশতো সেয়া সম্ভৱ নহয় কিয়নো
এই যে রাজ্য সরকারে ঋণৰ ধনসমূহ পৰিহত কৰিবলগা হৈছে সেই ঋণৰ ধনসমূহ পৰিহত কৰাৰ ফলত সেইসমূহ দিছে কৰবৰা যে দেশৰ যি জনসাধাৰণ বা অসমৰ যি জনসাধাৰণ আছে অসমৰ জনসাধাৰণে দিয়া ৰাজহৰ পৰাহে ৰাজ্য চৰকাৰে সেই ঋণসমূহ পৰিহত কৰিছে অৰ্থাৎ এই ৰাজহৰ ধনেৰে কিমান ঋণ পৰিহত কৰি থাকিব কিয়নো একাংশ মহিলাই তেতিয়াও অভিযোগ উত্থাপন হৈছিল যে একাংশ লোকৰ ঘৰত গাড়ী আছে একাংশ লোকৰ ঘৰত চাকৰি আছে কোনো মহিলাই ঋণ লৈ ফ্ৰিজ কিনিছে কোনো মহিলাই ঋণ লৈ টিভি কিনিছে কিন্তু তেওঁলোকে সময়ত ঋণসমূহ পৰিহত কৰিব নোৱাৰিলে বা ঋণসমূহ পৰিহত নকৰিলে যাৰ ফলত সেই ঋণসমূহ এন পি এ হ'ল আৰু ৰাজ্য চৰকাৰে দায়িত্ব ল'বলগা হ'ল কিন্তু ৰাজ্য চৰকাৰে বাৰে বাৰে সেই ঋণসমূহ দায়িত্ব লৈ নাথাকে আৰু সেই সময়তো যেতিয়া ঋণসমূহ মাইক্ৰফাইনেন্সৰ ঋণ পৰিহত কৰা ৰাজ্য চৰকাৰে দায়িত্ব লোৱাৰ যি ঘোষণা কৰিছিল তেতিয়াও এনেকুৱা এটা পৰিৱেশ সৃষ্টি হৈছিল বা একাংশ লোকে অভিযোগ কৰিছিল যে একাংশ মহিলাই ঋণ লৈ টিভি কিনিছে একাংশ মহিলাই ঋণ লৈ ফ্ৰিজ কিনিছে একাংশ মহিলাই ঋণ লৈ দামী দামী চাইকেল কিনিছে কোনোবাই স্কুটি কিনিছে কিন্তু তেওঁলোকে সময়ত সেই ঋণসমূহ ঘূৰাই দিব নোৱাৰিলে তাৰ দায়িত্ব ৰাজ্য চৰকাৰে লয় কিয় কিয়নো 180 টকা দৰত মিঠাতেল ক্ৰয় কৰিছে তাতে টেক্স দিছে সেই টেক্স ৰাজহত গৈছে সেই ৰাজহৰ পৰা ৰাজ্য চৰকাৰে মাইক্ৰফাইনেন্সৰ ধনৰ ঋণ ৰেহাই দিছে আমি অসমৰ এই 2,92,22,949 আই মাতৃক আমি নো ডিউ চাৰ্টিফিকেট দিওঁ ইয়াৰ পিছত উইল ষ্টাৰ্ট ডিছকাশ্যন অন 50,000 লেভেল ডেট হাউ টু ৰিফাণ্ড যিসকলে 50,000 টকা পৰ্যন্ত লোন লৈছে গতিকে এইসমূহ সদায়ৰ বাবে ঘটি থাকিব নোৱাৰে বা সদায় হৈ থাকিব নোৱাৰে এবাৰ ৰাজ্য চৰকাৰে দায়িত্ব লৈছে কিয়নো এই কথা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই স্পষ্ট কৰি দিছে যে কৰোণাৰ বাবে কা আন্দোলনৰ সময়ত হোৱা অনাহূত পৰিস্থিতিৰ বাবে সেই মহিলাসকলে মাইক্ৰফাইনেন্সৰ ঋণসমূহ সময়ত আদায় দিব নোৱাৰিলে এই কথা উল্লেখ কৰিছে যে অসমৰ অৰ্থাৎ ঋণ আদায় দিয়াৰ ক্ষেত্ৰত বেংকৰ ঋণ আদায় দিয়াৰ ক্ষেত্ৰত অসমৰ যি স্থান সৰ্বভাৰতীয় পৰ্যায়ত প্ৰথম 3টা স্থানৰ ভিতৰত আছে অৰ্থাৎ অসমৰ মাতৃসমাজ হওক বা অসমৰ পিতৃসমাজ হওক যে তেওঁলোকে বেংকৰ পৰা ঋণ ল'লেও সময়ত সদায় আদায় দি আহিছে কিন্তু এইবাৰ দিব নোৱাৰিলে কাৰণ কা আন্দোলন হ'ল কা আন্দোলনত সকলো স্তব্ধ হৈ গৈছিল সমগ্ৰ ৰাজ্য স্তব্ধ হৈ গৈছিল কাম কাজ নোহোৱা হৈছিল বেপাৰ বাণিজ্য স্তব্ধ হৈ পৰিছিল ফলত তেওঁলোকে অৰ্থাৎ এই মাতৃসমাজে ঋণসমূহ ঘূৰাই দিব পৰা নাছিল মুখ্যমন্ত্ৰীয়ে এই ব্যাখ্যা দিছে আৰু কৰোণাৰ সময়ত কি হৈছিল সকলোৱে দেখিছিল লকডাউন হৈছিল সকলো বন্ধ হৈ গৈছিল বেপাৰ বাণিজ্য স্তব্ধ হৈ গৈছিল ঋণসমূহ আদায় দিব পৰা নাছিল এই যিসমূহ মহিলাই একাংশ মহিলাই কিন্তু সঁচাকৈয়ে মাইক্ৰফাইনেন্সৰ ঋণ লৈ তেওঁলোকে কিন্তু উপাৰ্জনৰ পথ উলিয়াই লৈছিল তেওঁলোকে দিব পৰা নাছিল সেয়েহে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যুক্তি দৰ্শাই কৈছে যে এই ঋণসমূহ আদায় দিয়া গ'ল বা এই ঋণসমূহ পৰিশোধ কৰি দিয়া হ'ল কিন্তু বাৰে বাৰে সেই ঘটনা হৈ থাকিব নোৱাৰে আৰু তেখেতে আহ্বানো জনাইছে যে যিসকল লোকে 2021 চনৰ 31 মাৰ্চৰ পিছত মাইক্ৰফাইনেন্সৰ পৰা ঋণ লৈছে সেই ঋণসমূহ সময়মতে আদায় দি থাকিব লাগে আৰু যদি বাৰে বাৰে এন পি এ হোৱা ঋণসমূহ চৰকাৰে আদায় দি থাকে তেতিয়াহ'লে বেংকসমূহে নিশ্চিতভাৱে সন্তোষ প্ৰকাশ কৰিব কিয়নো তেওঁলোকৰ এন পি এ হোৱা যি এন পি এ অৰ্থাৎ নন পাৰফৰ্মিং এছেটত পৰিৱৰ্তন হৈছিল সেই ঋণসমূহ বা ধনসমূহ সেইখিনি তেওঁলোকৰ আদায় হৈ থাকিব কিন্তু সেয়া সকলো বা চিৰকালৰ কাৰণে সম্ভৱ নহয় এখন ৰাজ্য চৰকাৰৰ বাবে কল্যাণকামী ৰাষ্ট্ৰ হ'লেও সেয়া সম্ভৱ নহয় মাত্ৰ বাৰে বাৰে সেই কথা সম্ভৱ নহয় বুলি মুখ্যমন্ত্ৰীয়ে যিহেতু স্পষ্ট কৰি দিছে সকলো ৰাইজে এইটো কথা বুজি চোৱা উচিত বা বুজি লোৱা উচিত যে 2021 চনৰ পিছৰ অৰ্থাৎ 2021 চনত বিধানসভা নিৰ্বাচন অনুষ্ঠিত হৈছিল সেই বিধানসভা নিৰ্বাচন অনুষ্ঠিত হোৱা 31 মাৰ্চ অৰ্থাৎ 2021 চনৰ 31 মাৰ্চৰ পিছৰ কোনো মাইক্ৰফাইনেন্সৰ ঋণ ৰাজ্য চৰকাৰে দায়িত্ব নলয় বা পৰিশোধ নকৰে এই কথা স্পষ্ট কৰি দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু মাতৃসমাজেই হওক বা অসমৰ ৰাইজেই হওক এই কথা জনা উচিত যে তেওঁলোকে নিজে যিহেতু দায়িত্ব লৈ ঋণসমূহ লৈছে সেই ঋণসমূহ পৰিশোধ কৰিব লাগে এতিয়া 25,000 টকালৈকে যি ঋণ লৈছিল সেই ঋণৰ পৰিশোধৰ কাম ৰাজ্য চৰকাৰে কৰিছে আৰু পৰৱৰ্তী পৰ্যায়ত যি 50,000 টকালৈকে ঋণ লৈছিল সেই 50,000 টকালৈকে লোৱা ঋণৰ পৰিশোধৰ কাম আৰম্ভ কৰিব অৰ্থাৎ 25,000 টকাটো হৈছিল বেছ
অর্থাৎ তলৰ যি সমূহ নিম্ন আয়ৰ লোক তেওঁলোকে 25000 টকালৈকে ঋণ লোৱাৰ সাহস কৰিব পাৰে যি অকণমান তাতকৈ উচ্চ শ্ৰেণীৰ আছে তেওঁলোকে 50000 তাতকৈ ওপৰৰ শ্ৰেণীৰ লোকসকলে ওপৰৰ আয়ৰ লোকসকলে 1 লাখ টকালৈকে ঋণ লোৱাৰ চিন্তা কৰিব পাৰে কিন্তু যি সকলে 25000 টকা ঋণ লৈছে তেওঁলোক নিম্ন আয়ৰ লোক তেওঁলোকে হয়তো কোনোবাই হাঁহ কিনিবলৈ কোনোবাই পাৰ কিনিবলৈ কোনোবাই আন কোনো কাৰণত লৈছে হয়তো একাংশ লোকে টিভি ফ্ৰিজ কিনিবলৈ হয়তো ল'ব পাৰে কিন্তু তাৰ সৰহসংখ্যক লোকে তেওঁলোকৰ সাধাৰণ এটা বেপাৰ বাণিজ্য কৰি তেওঁ পৰিয়ালটো চলাবলৈ হয়তো লৈছিল সেই ঋণসমূহ পৰিশোধ কৰাৰ ব্যৱস্থা কৰিছে আৰু যি ঋণ পৰিশোধ কৰাৰ পিছত বেংকে যি প্ৰমাণ পত্ৰ দিব 11 অক্টোবৰৰ পৰা সেই পত্ৰসমূহ আই মাতৃসমাজ হওক বা মাতৃসমাজৰ হাতত এখন এখনকৈ তুলি দিব ৰাজ্য চৰকাৰে তেতিয়া অন্ততঃ বেংকসমূহে গৈ তেওঁলোকক হেঁচা দিব নোৱাৰিব যে তেওঁলোকৰ ডিউজসমূহ বা তেওঁলোকৰ দিবলগা যি ধন আছিল বা যি পৰিশোধ কৰিব পৰা নাই সেই ঋণসমূহ হয়তো আদায় দিব লাগিব বা প্ৰেছাৰ দি আছিল সেই প্ৰেছাৰ আৰু নিদিয়ে মাত্ৰ এই ডিউজৰ চাৰ্টিফিকেট অৰ্থাৎ যি পৰিশোধৰ চাৰ্টিফিকেট সেই চাৰ্টিফিকেট বা প্ৰমাণপত্ৰসমূহ যেতিয়া তেওঁলোকে দেখুৱাব পাৰিব তাৰপিছত আৰু বেংকসমূহে গৈ ঘৰে ঘৰে গৈ হেঁচা প্ৰয়োগ কৰিব নোৱাৰিব শেহতীয়াকৈ এনেকুৱা এটা পৰিস্থিতিৰ সৃষ্টি হৈছে ঠায়ে ঠায়ে প্ৰতিবাদৰো সৃষ্টি হৈছিল যে ৰাজ্য চৰকাৰে নিজৰ কথা নাৰাখিলে আৰু সেইবাবে মুখ্যমন্ত্ৰীয়ে স্পষ্ট কৰি দিছে যে তেওঁলোকে এই যে প্ৰমাণপত্ৰসমূহ তুলি দিয়াৰ হাতত তুলি দিয়াৰ ব্যৱস্থা কৰিব তাৰপিছত আৰু বেংকসমূহে তেনেকুৱা ব্যৱস্থা গ্ৰহণ কৰিব নোৱাৰিব শেহতীয়াকৈ এটা কথা কৈছে যে এই যে 25000 টকালৈকে যি ঋণ মাফ কৰিছে বা ঋণসমূহ চৰকাৰে দায়িত্ব লৈছে তাৰ বাবে আটাইতকৈ বেছি উপকৃত হোৱা জিলাখন হ'ল ডিব্ৰুগড় জিলা ডিব্ৰুগড় জিলাত 22000 মহিলা উপকৃত হ'ব আৰু যি ঋণ মাফৰ যি আঁচনি আছে ৰাজ্য চৰকাৰৰ সেই আঁচনিৰ ফলত 24 লাখ মহিলা অৰ্থাৎ যি 3 কোটি প্ৰায় 50 লাখ লোক আছিল তাৰ ভিতৰত 24 লাখ মহিলা মানে 24 লাখ পৰিয়াল উপকৃত হ'ব আৰু 25000কৈ যি ঋণ মাফ দিছে তাত যি 24 লাখ হ'ব অৰ্থাৎ এই যিটো পৰিসংখ্যা এই পৰিসংখ্যা ৰাজ্য চৰকাৰে দিয়া যি অৰুণোদয় আঁচনি আছে অৰুণোদয় আঁচনিতকৈও অধিক বুলি মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে প্ৰকাশ কৰিছে কিয়নো অৰুণোদয় আঁচনিত ইতিমধ্যে সামৰি লৈছে 19 লাখ লোক মহিলাক বা 19 লাখ পৰিয়ালক আৰু হয়তো পৰৱৰ্তী পৰ্যায়ত 27 লাখলৈকে বৃদ্ধি হ'ব অচিৰেই সেই বৃদ্ধি হ'ব 27 লাখলৈ কিন্তু এই পৰ্যন্ত হোৱা নাই মাত্ৰ 24 লাখ লোক উপকৃত হ'ব ৰাজ্য চৰকাৰৰ এই মাইক্ৰ'ফাইনেন্সৰ ঋণ ৰেহাইৰ আঁচনিৰ জৰিয়তে গতিকে ৰাজ্য চৰকাৰে নিশ্চিতভাৱে এক অভিলাষী আঁচনি হিচাপে গ্ৰহণ কৰিছে আৰু তেওঁলোকে যিহেতু ইয়াত ইলেকশ্যনৰ কথাও এটা থাকিব নিৰ্বাচনী প্ৰতিশ্ৰুতিৰ কথাও আছে আৰু সমাগত নিৰ্বাচনৰ কথাও থাকিব নিশ্চিতভাৱে ৰাজ্য চৰকাৰে এই দিশতো ব্যৱস্থা ল'ব কিন্তু এটা কথা ঠিক যে 2021 চনৰ 31 মাৰ্চৰ পিছৰ ঋণৰ দায়িত্ব ৰাজ্য চৰকাৰে নলয়